নমস্কাৰ কবি অনন্ত কুমাৰ ভূঞাদেৱৰ কবিতা তিলোত্তমা। ৰূপকথাৰ নায়িকা নহয়, সৃষ্টিৰ কণ কণ সৌন্দৰ্য বুটলি নেদেখাজনৰ সৃষ্টি তিলোত্তমা। আৰাধনাৰ জীৱন্ত ব্ৰতী জাগতিক জীৱন ছন্দত প্ৰাণময় চঞ্চলতা। চন্দ্ৰমুখী তুমি হৰি নয়ন তোমাৰ, কৃষ্ণ বৰণ তোমাকে দৃঢ়তাৰ উজ্জ্বল প্ৰকাশ। গজেন্দ্ৰ গমন গজগামী তুমি, বেশভূষাৰে লক্ষ্মীৰ লক্ষণ অনুভৱী স্বভাৱ তোমাৰ। বাপুতু সীমাহীন প্ৰখৰতাৰে ভৰপূৰ মন, তীক্ষ্ণ বুদ্ধিমতী তুমি তিলোত্তমা। প্ৰেৰণাৰ পবিত্ৰ ভৰা তোমাৰ কণ্ঠত বা সৰস্বতী। বেদনাত অনুৰক্ত তুমি, কপা কোমল হৃদয় সযতনে ৰাখা প্ৰতিনিধি। শান্ত প্ৰকৃতি স্বভাৱ সুলভ জীৱনৰ ইতিহাস, গোপন কাহিনী জীৱনৰ সাঁচি ৰাখিব পৰা মন্ত্ৰ আছে তোমাৰ। কণ্ঠ কোকিল সংগীতৰ গুণ গুণ শব্দৰ ভৰা, বাস্তৱ সত্য অনুভৱ অকপটে স্বীকাৰ কৰা স্পষ্ট ৰূপ। তথাপি ফাটৰ দৰে কপটতা পুহি ৰাখা হৃদয়ৰ মাজত, গপত উফন্দি গংগাত ভুৱা অভিমানী স্বভাৱ তোমাৰ। অহংকাৰ নিমিষতে খহে, বাঘৰ দৰে নিৰ্দয় প্ৰৱণতা আছে। লেহুকা প্ৰণয় লতাৰ দৰে সাৱটি বিচৰা আশ্ৰয়, লিচপিচিয়া দীৰ্ঘ শৰীৰ নল সাগৰীৰ দৰে লেহিকা, পৰুৱাৰ দৰে চিনা ককা, ভয়ান্ত কলিজাৰে সহা পহুৰ স্বভাৱ। শুকুৰা মেঘৰ দৰে সুকোমল হৃদয়, জগতৰ সুন্দৰতাৰে মোহাময় তুমি। মাতৃত্বৰ গৌৰৱত গৌৰৱান্বিত, সৃজন সৃষ্টিশীলতাৰে মহিয়া তুমি। জগত প্ৰকৃতি তিলোত্তমা।